হ্যালো এভ্রি ওয়ান এডুকে ফর ইউ চ্যানেল আপনাদের পুনৰবাৰ স্বাগতম জানাইছো আজি মই আকৌ মানে আকুম ভিডিও লিছু আৰু ভিডিও আছে আপোনাৰ ভাৰতৰ দীৰ্ঘতম বস্তুবিলাক বা বস্তুবিলাক কি হয় মই সেইবিল বিষয়ে প্ৰায় প্রায় পঞ্চাশটা লৈ লিছু তো আশা করিডিও তো চাই ভাল পাব আৰু যদি চেনেলটো সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করে দিব আৰু ভিডিওটি লাইক করব শেয়ার করব তো আৰম্ভ কর তো ভাৰতৰ প্রথম কুয়েশনটা আছে ভারতের উচ্চতম সৃঙ্গ কি হয় ভারতের উচ্চতম সৃঙ্গ হয় গডউইন ডুইন অস্ট্রিন নেক্সট কুয়েশনটা হয়েছে ভারতের বৃহত্তম হ্রদ কি সে কাল্লেু নেক্সট কুয়েশনটা হয়েছে ভারতের বৃহত্তম বদ্বীপ কি সেইটা হয়েছে সুন্দরবন ভারতের বৃহত্তম নদীদ্বীপ কি হয় এটা আমি সকলে জানো ভারতের বৃহত্তম নদীদ্বীপটা হচ্ছে মাজুলী সরকার উমানন্দ আর দুইটা আমার অবস্থিত নেক্সট কুয়েশনটা হচ্ছে ভারতের বৃহত্তম মহানগর কি হয় ভারতের বৃহত্তম মহানগর মুম্বাই তো আগতেও এদিন মনে কো ভারতের বৃহত্তম মহানগর মুম্বাই আর আপনার জনসংখ্যা আটাইতক বেশি আছে উত্তর প্রদেশত আর আটাইতক মাতিকালি ডাঙর্যান্সে রাজস্থান আর আমার আটাইত ডার ৰাজ্যখন রাজ্যখান কার্বি আংলং আর নগাঁওছে আটাইতক জনসংখ্যা থাকা আমার জেলা তো নেক্সট কুয়েশনটি ভারতের বৃহত্তম কি এইটো হৈছে গোল গম্বুজ আৰু এইটো বিজাপুৰত আছে ভাৰতৰ বৃহত্তম ৰে'ল ষ্টেচন কি সেইটো হৈছে গোৰখপুৰ ৰে'ল ষ্টেচন উত্তৰ প্ৰদেশত আছে এইটো গোৰখপুৰ ৰেল ষ্টেচন ত' নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ বৃহত্তম মৰুভূমি কি এইটো আমি সকলোৱে জনাওঁ থৰ মৰুভূমি হয় ৰাজস্থানত আছে নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ বৃহত্তম পৰ্বতমালা কি সেইটো হৈছে হিমালয় ভাৰতৰ বৃহত্তম বিমান বন্দৰ কি হয় কুশুক বাকুলা ৰিপ ৰিম্পুঞ্চী বিমান বন্দৰ লে লাডত আছে এইটো নেক্সট কুৱেশ্যনটো হৈছে মই এইমাত্ৰ ক'লো ভাৰতৰ বৃহত্তম ৰাজ্য মাটিকালিৰে ৰাজস্থান ভাৰতৰ বৃহত্তম মন্দিৰ কি হয় মীনাক্ষী মন্দিৰ আৰু এটা কুৱেশ্যন প্ৰায়ে আহি আহি থকা দেখা যায় এইটো যিটো আপোনাৰ অমৃতসৰত মন্দিৰটো আছে গ'ল্ডেন টেম্পল অমৃতসৰত আছে এইটো এইটো প্ৰায়ে একজামত আহি থাকে ত' নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম ৰাষ্ট্ৰীয় ঘাইপথ কি হয় ভাৰতৰ দীৰ্ঘতম ৰাষ্ট্ৰীয় ঘাইপথ হৈছে চৌৰাল্লিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম ৰেলৱে প্লেটফৰ্ম কি হয় এইটো হৈছে হাওৰা হাওৰা ৰে'ল ষ্টেচন কলকাতাত আছে ত' নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম নদী কি হয় গংগা হয় যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ত' নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম জিলা কি কচ্ছ জিলা গুজৰাট নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম ময়দান কি হয় সেইটো হৈছে গড়ৰ মাঠ কলকাতা নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম ওলমা দলং কি হয় সেইটো হৈছে ৰবীন্দ্ৰ সেইটো কলকাতাতে আছে এইটো নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম বাৰাণ্ডা কি এইটো হৈছে ৰামেশ্বৰম মন্দিৰ নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম চিৰিয়াখানা কি সেইটো হৈছে জুলজিকেল গাৰ্ডেন কলকাতা নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম যাত্ৰীবাহী ৰেলপথ কি সেইটো হৈছে ডিব্ৰুগড় কন্যাকুমাৰী নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম ষ্টেডিয়ামখনৰ নাম কি হয় সেইখন হৈছে নতুনকৈ নামাকৰণ কৰা হৈছে নৰেন্দ্ৰ মোদী ষ্টেডিয়াম আহমেদাবাদ গুজৰাটত আছে সেইটো নেক্সট কুৱেশ্যনটো হ'লে আগবাঢ়িছোঁ আমি পৃথিৱীৰ আটাইতকৈ ডাঙৰ শিৱলিংগৰ মন্দিৰটোৰ নাম কি সেইটো হৈছে মহামৃত্যুঞ্জয় মন্দিৰ নগাঁও অসম এইটো আমাৰ অসমতে আছে পৃথিৱীৰ হয় আটাইতকৈ ডাঙৰ শিৱলিংগৰ মন থকা মন্দিৰ এইটো হৈছে মহামৃত্যুঞ্জয় মন্দিৰ এইটো অহা চান্স আছে নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ বৃহত্তম কাৰাগাৰ কি সেইখন হৈছে তিহাৰ জেল আমি সকলোৱে জানো ভাৰতৰ দীৰ্ঘতম ৰপৱে ক'ত অৱস্থিত এইটো হৈছে আমাৰ অসমতে অৱস্থিত গুৱাহাটীৰ কাছাৰ হাতত আছে এইটো আপোনাৰ গুৱাহাটী আৰু উত্তৰ সংযোগী কৰি ৰপৱেটো নিৰ্মাণ কৰা হৈছে মহুত্ৰৰ ওপৰ দি নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ বৃহত্তম গুহা কি ভাৰতৰ বৃহত্তম গুহাটো হৈছে ইলোৰাগ গুহা নেক্সট কুয়েশনটি ভারতের বৃহত্তম মসজিদ কি সে দিল্লির জামে মসজিদ ভারতের আটাইত্র মসজিদ তো ভারতের বৃহত্তম মহাসাগর কি হয় ভারত মহাসাগর তো নেক্সট কুয়েশনটা আগাড়ি ভারতের বৃহত্তম গ্রন্থকার কি নেশ্যনেল লাইব্রেরি কলকাতাত আছে তো নেক্সট কুয়েশনটা হয়েছে ভারতের বৃহত্তম গুরুদ্বার কি স্বর্ণ মন্দির নেক্সট কুয়েশনটা হৈছে ভাৰতৰ বৃহত্তম নদী কি হয় সেইটো হৈছে গঙ্গা নদী আমি এবাৰ কলোৱে আগতে তো ভাৰতৰ বৃহত্তম ভৱন কি হয় সেইটো হৈছে ৰাষ্ট্ৰপতি ভৱন ভাৰতৰ আটাইতকৈ ডাঙৰ ভৱন নেক্সট হৈছে ভাৰতৰ বৃহত্তম যাদুঘৰটো কত আছে সেইটো আছে আপোনাৰ কলকাতাত তো নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ উচ্চতম মিনাৰ কি হয় ভাৰতৰ উচ্চতম হৈছে কুটুব মিনাৰ দিল্লীত আছে নেক্সট আছে ভারতের উচ্চতম কি এই ফ্রানাঙ্গল নেক্সট কুয়েশনটা আগবাড় ভারতের উচ্চতম দ্বার দুৱাৰ কি হয় বুলন্দর আজ তো এতালে যদি সাবস্ক্রাইব করা চ্যানেলটা সাবস্ক্রাইব করে দিব তো নেক্সট কুয়েশনটা হয়েছে ভারতের উচ্চতম স্তম্ভ কি হয় সে হৈছে জলন্ধৰৰ টিভি টাৱাৰ নেক্সট হৈছে ভাৰতৰ উচ্চতম মূৰ্তি কি হয় হৈছে স্টেটু অফ ইউনিটি গুজৰাটত আছে আটাইতকৈ উচ্চতম গিৰিপথ কি হয় ভাৰতৰ সেইটো হৈছে কাৰ্গিল নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ ক্ষুদ্ৰতম নদীদ্বীপ আমি মই ক'লৈ উমানন্দ নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ আটাইতকৈ সৰু ৰাজ্যখন কি হয় সেইখন হৈছে গোৱা ভাৰতৰ ক্ষুদ্ৰতম জনসংখ্যাৰ থকা ৰাজ্যখন হৈছে ছিকিম তো নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ ক্ষুদ্ৰতম কেন্দ্ৰীয় শাসিত অঞ্চল কোনটো হয় সেইটো হৈছে লক্ষ্বীপ নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ উচ্চতম জলপ্ৰপাত কি হয় সেইটো হৈছে কাৰচুপ্পা কৰ্ণাটকত অৱস্থিত নেক্সট কুৱেশ্যনটো হৈছে ভাৰতৰ দীৰ্ঘতম ৰেলপথ কি হয় সেইটো হৈছে উত্তৰ ৰেলপথ ভাৰতৰ দীৰ্ঘতম খাল কি হয় ভাৰতৰ দীৰ্ঘতম খাল হৈছে বিজ্ঞানীৰ খাল ভাৰতৰ দীৰ্ঘতম দলংখন সেইখন হৈছে আমাৰ অসমতে অৱস্থিত ধলাহদিয়া দলং তো নেক্সট কুয়েশনটা হয়েছে ভাৰতৰ দীৰ্ঘতম বানটা কি হয় সেইটা হৈছে টেহরি বান উত্তরাখণ্ডত আছে নেক্সট কুয়েশনটা ভাৰতৰ দীৰ্ঘতম দীর্ঘতম রাজপথ হৈছে আমাৰ গ্রেন্ড ট্ৰাংক ৰোড নেক্সট কুয়েশনটা হয়েছে ভাৰতৰ দীৰ্ঘতম সুৰংগ পথটো কোনটো হয় সেইটা হৈছে জৱাহৰ টানেল আৰু আজিৰ লাষ্ট কুয়েশনটা হৈছে ভাৰতৰ দীৰ্ঘতম ৰেল দলং কি হয় সেইটা হয়েছে সেনাব্রিজ উধাম শ্রীনগর উধামপুৰ শ্রীনগর অৱস্থিত তো ভিডিওটা লাইক কৰিব শেয়ার কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ